নমস্কার বন্ধুসকল, স্বাগতম জনাইছোঁ জব ডট ইনফোলৈ। বন্ধুসকল, ডাইৰেক্টৰেট অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টছমেন ট্ৰেইনিং আসামৰ আহিছে এটা ৱৰ্ক ইন ইণ্টাৰভিউৰ নটিফিকেশ্যন। তেওঁলোকৰ পষ্টিং হ'ব ITI দুধনৈ, পাঠশালা ৰঙিয়া, বিশ্বনাথ চাৰিআলি আৰু তিতাবৰত। পষ্টৰ নাম যদি আমি চাওঁ, ফাৰ্ষ্ট পষ্টৰ নাম হৈছে ফাৰ্মাচিষ্ট, পষ্ট হোটেল আছে 5টা। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে ডিপ্ল'মা ইন ফাৰ্মাচি, এক্সপিৰিয়েঞ্চ বিচাৰিছে ৰিলেটেড ফিল্ডত 2 বছৰ, আৰু আপোনালোকৰ দৰমহা হ'ব প্ৰতি মাহে 14,000 টকাকৈ। যিহেতুকে এইটো হৈছে ৱৰ্ক ইন ইণ্টাৰভিউ, ইণ্টাৰভিউ হ'ব 14 নৱেম্বৰ। নেক্সট পষ্টৰ নাম হৈছে ছিনিয়ৰ এছিষ্টেণ্ট, পষ্ট হোটেল আছে 15টা। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট, এনি ডিচিপ্লিন, আৰ্টছ ছায়েঞ্চ কমাৰ্চ আপুনি যিকোনোৰে হ'ব পাৰে, আৰু লগতে বিচাৰিছে এবছৰীয়া চাৰ্টিফিকেট, কম্পিউটাৰ ফাণ্ডামেণ্টেলছ, প্ৰগ্ৰামিং এছিষ্টেণ্ট বা অফিচ মেনেজমেণ্ট বা টেলি একাউণ্টিং, আৰু লগতে আপুনি জানিব লাগিব কম্পিউটাৰ অপাৰেশ্যন, ডকুমেণ্টেশ্যন এণ্ড ৰিপৰ্টিং ৰাইটিং স্কিল। এক্সপিৰিয়েঞ্চ বিচাৰিছে 4 বছৰ ৰিলেটেড ফিল্ডৰ। আপোনালোকৰ দৰমহা হ'ব 14,000 টকা প্ৰতি মাহে, আৰু আপোনালোকৰ ইণ্টাৰভিউ হ'ব 16 নৱেম্বৰ। নেক্সট পষ্টৰ নাম হৈছে ষ্ট'ৰ কিপাৰ, পষ্ট হোটেল আছে 5টা। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ, লগতে আপোনালোকে ITI কৰা হ'ব লাগিব ইঞ্জিনিয়াৰিং ট্ৰেডৰ। এক্সপিৰিয়েঞ্চ বিচাৰিছে 2 বছৰ ষ্ট'ৰ হেণ্ডেলিঙৰ। আপোনালোকৰ দৰমহা হ'ব প্ৰতি মাহে 10,000 টকাকৈ, আৰু আপোনালোকৰ ইণ্টাৰভিউ হ'ব 18 নৱেম্বৰ। এই সকলোবোৰ পষ্টৰ বয়স বিচাৰিছে 21-45 ভিতৰত, 21-45। আপোনালোকৰ ইণ্টাৰভিউ দিনাখন লগত লৈ যাবলৈ নাপাহৰিব আপোনালোকৰ সকলো অৰিজিনেল ডকুমেণ্টছ, মানে এডুকেশ্যনেল কোৱালিফিকেশ্যন, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট ইত্যাদি, লগতে এটা ছেট জেৰক্স কপিৰ লাগিব, 2 কপি ৰিচেণ্ট পাছপোৰ্ট ছাইজ ফটো, আৰু এডভাৰটাইজমেণ্টৰ লগতে দিয়া গৈছে এখন ফৰ্ম যিখন আপোনালোকে ফিল আপ কৰি লৈ যাব লাগিব। এই সকলোবোৰ পষ্ট হৈছে কণ্ট্ৰেকচুৱেল, মানে আমি ক'ব পাৰোঁ টেম্পৰেৰী বেচিছত। এই ৱৰ্ক ইন ইণ্টাৰভিউৰ ৰিপৰ্টিং টাইম হৈছে 9:30 পৰা 12 বজাৰ ভিতৰত, আৰু এই ইণ্টাৰভিউটো হ'ব ডাইৰেক্টৰেট অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টছমেন ট্ৰেইনিং আসাম, ৰেহাবাৰী, গুৱাহাটী। বন্ধুসকল, যদি আপোনালোকে এই সকলোবোৰ পষ্টৰ কাৰণে ইণ্টাৰভিউ দিব বিচাৰে, আপোনালোকৰ ৰিপৰ্টিং টাইম হৈছে 9:30 পৰা 12 বজাৰ ভিতৰত। এই নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক job.info অফিচিয়েল ৱেবছাইট job.info.com। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো আছে, তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধাই নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন, কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ এবাৰ লগ পাম। আজিলৈ ইমানেই, বাই, জয় আই অসম।